যদি আপোনালোকে ইংলিছৰ চিলেবাছখন চাই এল পি আৰু ইউ পি আৰ আপোনালোকে ডাইৰেক্টলি দেখা পাব ভাৰ্বৰ ফ্ৰেজৰ বিষয়ে। অলৰেডি মই ফ্ৰেজৰ বিষয়ে ডিছকাছ কৰিছোঁ, ক্লজৰ বিষয়ে ডিছকাছ কৰিছোঁ, আপোনালোকে যদি চোৱা নাই ডিছক্ৰিপশ্যনৰ লিংকটো দিম ইংলিছ প্লে'লিষ্টৰ, তাত গৈ আপোনালোকে সকলোবিলাক চাব পাৰিব টপিক ৱাইজত লিখা আছে। আজি ডিছকাছ কৰিম একেবাৰে ইজিকৈ ভাৰ্ব ফ্ৰেজ মানে কি হয় আৰু চন্দ্ৰপ্ৰকাশ বুকখনৰ সকলোবিলাক মাল্টিপল চইজ কোৱেশ্যন কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে নিজে কৰিব পাৰিবলৈ মাত্ৰ কনচেপ্টটো লৈ লোৱা, ট্ৰিক্স সহায়ত শ্বেয়াৰ কৰিম আপোনালোকৰ সৈতে একেবাৰে ইজিকৈ, বেছি দীঘল নহ'ব ভিডিঅ'টো, আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই দিব ভিডিঅ'টো, ঠিক আছে। বাচুংখা এভৰিওৱান, মই লক্ষ্য, আপোনালোক সকলোকে পুনৰবাৰ এই চেনেললৈ স্বাগতম জনাইছোঁ। যদিহে বৰ্তমানলৈকে চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই চেনেললৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ভাৰ্ব ফ্ৰেজ মানে কি, য'ত অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব থাকিব আৰু তাৰ লগত যদি মেইন ভাৰ্ব থাকে সেই গোটেইটোকে কি ক'ম আমি ভাৰ্ব ফ্ৰেজ বুলি। ক্লিয়াৰ হৈছে? অক্সিলিয়াৰী ভাৰ্ব মানেনো কি হয়, আপোনালোকক বাৰে বাৰে মই নিগেটিভ কৰোঁতেও কৈছোঁ, টেক কুৱেশ্যন কৰোঁতেও কৈছোঁ, এইবিলাকে হ'ল অক্সিলিয়াৰী ভাৰ্ব, এম ইজ আৰ ৱাজ ৱেৰ কেন কুড ছেল শ্বুড। আপোনালোকে লিখি লওক, মুখস্থ কৰি ল'ব, একেবাৰে ইজি হয়, কেইটামান শব্দ মাত্ৰ। যদি এইবিলাকৰ লগত মেইন ভাৰ্ব এটা থাকে তেতিয়া তাকে ভাৰ্ব ফ্ৰেজ বুলি ক'ব। আপোনালোকে যেতিয়া এক্সাম্পল দিম তেতিয়া ভালকৈ বুজি পাব। আপোনালোকে চন্দ্ৰপ্ৰকাশ বুকখন যদি আপোনালোকৰ ওচৰত আছে, ভাৰ্ব ফ্ৰেজৰ চেপ্টাৰটো আপোনালোকে ওলাই লওক। ফাৰ্ষ্ট কুৱেশ্যন ইজ, হুৱেল ৱাটচিং হেজ এট্ৰেক্টেড মেনি টুৰিষ্ট, হোৱাট ইজ দ্য ভাৰ্ব ফ্ৰেজ? এই চেণ্টেন্সটোত ভাৰ্ব ফ্ৰেজ কি হয় সেইটো আপোনালোকক ওলাব দিছে। চ' মই ভাৰ্ব ফ্ৰেজ মানে কি কৈছোঁ, যদি অক্সিলিয়াৰী ভাৰ্ব প্লাছ মেইন ভাৰ্ব, চ' এইটো হ'ল হুৱেল, এইটো হ'ল এটা ছাবজেক্ট, চ' এইটো নহ'ব। তাৰ নেক্সট চাওক হেজ এট্ৰেক্টেড, চ' হেজটো এটা অক্সিলিয়াৰী ভাৰ্ব হয় নাই ক'লে আপোনালোকে ক'ব যে হেজটো অক্সিলিয়াৰী ভাৰ্ব হয়, কাৰণ ইয়াত হেজ আছে, ইয়াতো হেজ আছে, চ' এইটো অক্সিলিয়াৰী ভাৰ্ব। তাৰপিছত আছে এট্ৰেক্টেড, এট্ৰেক্টেড হ'ল মেইন ভাৰ্ব, আৰু যেতিয়া অক্সিলিয়াৰী ভাৰ্ব আৰু মেইন ভাৰ্ব থাকিব বা হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্ব থাকিব তাকেই ক'ব ভাৰ্ব ফ্ৰেজ। চ' অপশ্যন বিটো হৈ যাব কাৰেক্ট আনচাৰ। নিশ্চয় আপোনালোকৰ ডাউটটো ক্লিয়াৰ হৈ যে কোনো ধৰণৰ কনফিউজন থাকিব নালাগে। তাৰ নেক্সটটো চাওক, মেনি পিপল হেভ এনজয়ড দ্য থ্ৰিল অফ চিং হুৱেলছ। আপোনালোকক সুধিছে হোৱাট ইজ মেইন ভাৰ্ব, মেইন ভাৰ্ব কোনটো সুধিছে, মেইন ভাৰ্ব কোনটো হ'ব, যিটো অক্সিলিয়াৰী ভাৰ্বৰ পিছত থাকে সেইটোৱে হ'ব মেইন ভাৰ্ব। চ' অক্সিলিয়াৰী ভাৰ্ব কি ক'লে, আপোনালোকে ক'ব যে অক্সিলিয়াৰী ভাৰ্ব হেভ, কাৰণ ইয়াতো হেভ আছে, আপোনালোকে এইকেইটা মনত ৰাখি ল'ব, লিখি ল'ব। চ' হেভৰ পিছত আছে মেইন ভাৰ্ব এনজয়ড, চ' আপোনালোকে চাওক যে এনজয়ড আছে, ফাৰ্ষ্ট টু পিপল নহ'ব, তাৰপিছত হেভ, এইটো হ'ল হেল্পিং ভাৰ্ব বা অক্সিলিয়াৰী ভাৰ্ব, চিং নহ'ব, চ' এনজয়ড, এনজয়ডটো হৈ যাব কাৰেক্ট আনচাৰ। নিশ্চয় ক্লিয়াৰ আছে, কনফিউজন থাকিব নালাগে আপোনালোকৰ। চ' তাৰ নেক্সটটো চাওক, মাই ফ্ৰেণ্ডছ এণ্ড আই হেভ ডিচাইডেড টু গ' হুৱেল ৱাটচিং, হোৱাট ইজ হেল্পিং ভাৰ্ব? ইয়াত হেল্পিং ভাৰ্ব কোনটো হয় কৈছে, হেল্পিং ভাৰ্ব বা অক্সিলিয়াৰী ভাৰ্ব কোনটো হয় ক'লে আপোনালোকে ডাইৰেক্টলি ক'ব যে হেভটো হয় হেল্পিং ভাৰ্ব বা অক্সিলিয়াৰী ভাৰ্ব, কাৰণ অলৰেডি যোনটো লিষ্ট লিখিলোঁ ওপৰত অক্সিলিয়াৰী ভাৰ্বক সেইটো আপোনালোকে মুখস্থ কৰি দিলে হ'ল, আপোনালোকে চাই ল'ব, চেক কৰি ল'ব, এনটো নহয়, টুটো নহয়, মাইটো নহয়, হেভটো হ'ব, চ' হেভটো হ'ব কাৰেক্ট আনচাৰ। ক্লিয়াৰ আছে, একেবাৰে সহজ হয়। তাৰ নেক্সটটো হ'ল যে দ্য বট ডে চেইলড ছেভাৰেল টাইমছ ডেট ডে, চ' এইটো এটা হ'ল চেণ্টেন্স, এই চেণ্টেন্সত যিটো মেইন ভাৰ্ব আছে, মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মত আছে, চ' ই ডি লাগি আছে, পাষ্ট পাৰ্টিচিপল ফৰ্মত আছে, চ' পাষ্ট পাৰ্টিচিপল ফৰ্মত থাকিলে সেইটো পাৰ্ফেক্ট টেন্সত থাকিব লাগিব সদায়, পাৰ্ফেক্ট টেন্স ক'লে ইজ আৰু ৱাজটো গাত খাই গ'ল, হয় হেভ হ'ব নহ'লে হেড হ'ব। যিহেতু ডেট ডে কৈছে, ডেট ডে মানে বহুত আগতে ঘটনাটো হৈ গ'ল, সেইদিনাখনে হৈ গ'ল, চ' পাষ্টত যাব, চ' হেডটো হ'ব কাৰেক্ট আনচাৰ। ক্লিয়াৰ হৈছে? দ্য বট হেড চেইলড ছেভাৰেল টাইমছ ডেট ডে, নিশ্চয় ক্লিয়াৰ আছে, কোনো ধৰণৰ কনফিউজন থাকিব নালাগে। ভিডিঅ'টো আপোনালোকে লাইক কৰি আৰু কমেণ্টত লিখক আপোনালোকে কনচেপ্টটো ক্লিয়াৰ হৈছেনে নাই হোৱা। তাৰ নেক্সটটো হ'ল যে অন দ্য ফাৰ্ষ্ট ট্ৰিপ দ্য পেছেঞ্জাৰ্ছ ডেছ স্পটেড মেনি হুৱেলছ, আকৌ একেই কৈছে যে ইয়াত স্পটেড বুলি আছে, স্পটেডটো হ'ল ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, মেইন ভাৰ্বটো পাষ্ট পাৰ্টিচিপল ফৰ্মত আছে, পাষ্ট পাৰ্টিচিপল ফৰ্মত থাকিলে সদায় সেইটো পাৰ্ফেক্ট টেন্স হ'ব লাগিব, চ' একেই ইজ আৰু ৱাজটো কেনচেল হৈ গ'ল, চ' হয় হেজ হ'ব নহ'লে হেড হ'ব, চ' একেই কথা, বহুত আগতে ঘটনাটো ঘটি গ'ল সেইকাৰণে এইটো পাষ্ট হ'ব, চ' হেডটো হ'ব কাৰেক্ট আনচাৰ। ক্লিয়াৰ হৈছে? তাৰ নেক্সটটো চাওক যে দ্য হুৱেলছ হেভ ডিছকভাৰ্ড এ গুড ফিডিং এৰিয়া, হোৱাট ইজ ভাৰ্ব ফ্ৰেজ? ভাৰ্ব ফ্ৰেজ কি হয় ক'লে আপোনালোকে ক'ব যে ভাৰ্ব ফ্ৰেজ হ'ব নহ'লে এটা হেল্পিং ভাৰ্ব আৰু এটা মেইন ভাৰ্ব থাকিব লাগিব, চ' এইটো ডিছকভাৰ অকলে আছে, মেইন ভাৰ্ব আছে, চ' নহ'ব, গুড ফিলিং নহ'ব, হেভটো হ'ল অকল অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব নহ'ব, চ' কি হ'ব, হেভটো হ'ল হেল্পিং ভাৰ্ব, ডিছকভাৰটো হ'ল মেইন ভাৰ্ব, চ' এই দুটা একেলগে থকাতে হ'ব ভাৰ্ব ফ্ৰেজ, চ' অপশ্যন বিটো হৈ যাব কাৰেক্ট আনচাৰ, হেভ ডিছকভাৰ। ক্লিয়াৰ হৈছে কনচেপ্টটো? তাৰ নেক্সটটো চোৱাক, দ্য বটছ কেপ্টেন হেড চাইটেড ডেম নট ফাৰ এৱে, হোৱাট ইজ হেল্পিং ভাৰ্ব? হেল্পিং ভাৰ্ব কি সুধিছে, মানে অক্সিলিয়াৰী ভাৰ্বৰ কথা কৈছে, কোনটো হয় অক্সিলিয়াৰী ভাৰ্ব? আপোনালোকে নিজেই কোৱাক এইটো অক্সিলিয়াৰী ভাৰ্ব কোনটো হয়, মই কৈ দিয়াৰ প্ৰয়োজন নাই, আপোনালোকক অলৰেডি মই অক্সিলিয়াৰী ভাৰ্ব কি হয় গোটেই লিষ্টটো লিখি দিছোঁ, প্ৰথমলৈ যোৱাক সেইটো লিখি লওক কপিত, তাৰপিছত কোনটো হয় আপোনালোকে কাৰেক্ট কৈ দিব, কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। তাৰ নেক্সটটো চাওক যে ৱান হুৱেল হেজ ছাৰ্ফেচ বিচাইড দ্য বট,
হোৱাট ইজ দ্য মেইন ভাৰ্ব, ইয়াত মেইন ভাৰ্ব কোনটো হয় কৈছে, আপোনালোকক অলৰেডি কৈছোঁ যে মেইন ভাৰ্ব কোনটো হ'ব, যিটো অক্সিলিয়াৰী ভাৰ্ব আছে বা হেল্পিং ভাৰ্ব আছে তাৰ পিছত যিটো লাগি থাকিব সেইটোৱে হ'ব মেইন ভাৰ্ব। চ' ইয়াত মেইন ভাৰ্ব কি ক'লে, হেজটো নহয়, হেজ ছাৰ্ফেচটো হ'ব ভাৰ্ব ফ্ৰেজ, চ' নন অফ দিছটোতো হ'ব নোৱাৰে, ছাৰ্ফেচটো হৈ যাব মেইন ভাৰ্ব। ক্লিয়াৰ আছে, কোনো ধৰণৰ কনফিউজন থাকিব নালাগে, কমেণ্টত লিখক কেনেকুৱা পাইছে ভিডিঅ'টো চাই। চ' ভিডিঅ'বিলাকৰ মাজত মই কেতিয়াবা আপোনালোকৰ সৈতে ধেমালি কৰোঁ, ধেমালিতে আপোনালোকক কেতিয়াবা পাৰ্টি খোজোঁ, চ' এইবিলাক মাত্ৰ ধেমালি কৰোঁ আপোনালোকক, যাতে আপোনালোকৰ মনটো ভাল হৈ থাকে, টেনশ্যন নহয়। চ' ধেমালি কৰোঁ, ধেমালিৰ মাজেৰে মই আপোনালোকক পঢ়াবলৈ চেষ্টা কৰোঁ। চ' তাতো কিছুমানে বেয়া পায়, তেখেতসকলকনো কি উত্তৰ দিম, ধেমালি নকৰিবলৈ কয় বা বেলেগ কথা নক'বলৈ কয়, মাজে মাজেতো ধেমালি কৰিবই লাগিব, তাত যদি আপোনালোকে বেয়া পায় ক্ষমা কৰি দিব আৰু। নেক্সট কুৱেশ্যনে চোৱাক, এ ফিউ হুৱেলছ হেড লিপ ইন টু দ্য এয়াৰ, হোৱাট ইজ দ্য ভাৰ্ব ফ্ৰেজ, ভাৰ্ব ফ্ৰেজ কি হয় সুধিছে, ভাৰ্ব ফ্ৰেজ কি মই অলৰেডি ডিছকাছ কৰিছোঁ, এটা হেল্পিং ভাৰ্ব লাগিব, এটা মেইন ভাৰ্ব লাগিব। চ' হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্ব লাগি থকা কোনটো হয় আপোনালোকে নিজে কৰিব, মই কৰি নিদিওঁ, এইটো আপোনালোকে নিজে কৰিব, এইটো ক্লিয়াৰ হৈছে। তাৰ নেক্সটটো চোৱাক, নাও দে ডেছ ক্ৰেষ্ট বেক ইন টু দ্য ৱাটাৰ, একে হয় অলপ আগত ডিছকাছ কৰিছিলোঁ, যদি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপেল ফৰ্ম থাকে এছাৰ্টিভ চেণ্টেন্সত সদায় সেইটো হ'ব লাগিব পাৰ্ফেক্ট টেন্স, পাৰ্ফেক্ট টেন্স হ'বলৈ উইল আৰু কেন কেতিয়াও হ'ব নোৱাৰে, চ' এইকেইটা কেঞ্চেল গ'ল, এইকেইটা ফিউচাৰ টেন্সতে হ'ব, হয় হেজ হ'ব নহ'লে হেভ হ'ব, ডে লগত হেজ লাগিবনে হেভ লাগিব, আপোনালোকে ক'ব যে ডে লগত হেভ লাগিব, চ' হেভটো হৈ যাব কাৰেক্ট আনচাৰ। নিশ্চয় ক্লিয়াৰ আছে সকলো ধৰণৰ কনচেপ্ট, কমেণ্ট কৰক আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'টো চাই, ভিডিঅ'টো ভাল পালে লাইক কৰিবলৈ নাপাৰিব, আৰু যদিহে বৰ্তমানলৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।